নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে খন্দিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি জানুৱাৰী মাহৰ 2 তাৰিখ আৰু এই ধৰণৰ খবৰসমূহ উন্নীত চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। আধাৰ কাৰ্ডৰ গৰাকীলৈ আহি পৰিছে অত্যন্ত জৰুৰী খবৰ, জাৰি কৰা হৈছে নিৰ্দেশনা। আধাৰ কাৰ্ড ব্যৱহাৰ কৰোঁতে সাৱধান হওক আপুনি, যধে মধে ব্যৱহাৰ নকৰিব আপোনাৰ হাতত থকা আধাৰ কাৰ্ডখন। সকলোকে প্ৰদান নকৰিব আধাৰ কাৰ্ডৰ তথ্য। আধাৰ কাৰ্ডৰ নম্বৰ প্ৰদান কৰোঁতে 10 বাৰ আপুনি চিন্তা কৰক। ভাৰ্চুৱেল আধাৰ ব্যৱহাৰ কৰাৰ পৰামৰ্শ দিছে UIDAI-এ। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে, এবাৰ মূৰত গুলিয়াই শেষ সিদ্ধান্ত লৈছে এগৰাকী ব্যৱসায়ীয়ে। লিখি থৈ যোৱা পত্ৰত বিজেপি নেতাৰ নাম উল্লেখ কৰা হৈছে। এখন পত্ৰ লিখি ব্যক্তিজনে শেষ সিদ্ধান্ত গ্ৰহণ কৰিছে। বাহনৰ ভিতৰত উদ্ধাৰ হৈছে ব্যৱসায়ীগৰাকীৰ মৃতদেহ। শেষ সিদ্ধান্ত লোৱাৰ পূৰ্বেই 8 পৃষ্ঠাৰ পত্ৰ লিখি থৈ গৈছে ব্যৱসায়ীগৰাকীয়ে। পত্ৰত 6 জন লোকৰ নামৰ লগতে বিজেপি নেতাৰ নামো উল্লেখ আছিল। শেষ সিদ্ধান্তৰ পূৰ্বে পত্ৰ বিজেপি বিধায়ক অৰবিন্দ লিম্বাৱলীৰ নাম। বাংগালুৰুত ব্যৱসায়ীজনৰ চৰম সিদ্ধান্তৰ খবৰে এতিয়া তোলপাৰ লগাইছে সমগ্ৰ দেশত। প্ৰদীপ নামৰ ব্যৱসায়ীজনে লিখি থৈ গৈছে বিজেপি বিধায়কজনৰ নাম। বিজেপি বিধায়কজনৰ বাবেই মোৰ এই চৰম সিদ্ধান্ত বুলি পত্ৰখনত উল্লেখ আছিল। আজিৰ সন্ধিয়াৰ আন এটা ডাঙৰ খবৰ হৈছে, এতিয়াৰে পৰা ছৌদিত মুকলিকৈ পোৱা যাব সুৰা। এতিয়াৰে পৰা ছৌদি আৰৱত মুকলিকৈ সুৰাৰ বেহা চলিব। নতুন বৰ্ষত ছৌদিৰ 2টা চৰকাৰী সুৰা কোম্পানীৰ ঘোষণা। সুৰা বিক্ৰীৰ ক্ষেত্ৰত আৰোপ কৰা 30% কৰ বিলুপ্ত। অনুজ্ঞাপত্ৰৰ বাবে প্ৰয়োজন হোৱা মাচুল নোহোৱা কৰিলে ছৌদিয়ে। অল মখতুম পৰিয়ালৰ নিৰ্দেশ মৰ্মে এই ডাঙৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। এই ক্ষেত্ৰত ছৌদি চৰকাৰে ৰাজহুৱাকৈ কৰা নাই কোনো ধৰণৰ ঘোষণা। পৰ্যটন ক্ষেত্ৰখনক আগবঢ়াই নিবলৈ এই ঘোষণা কৰিছে কোম্পানী দুটাই। মুছলমানৰ বাহিৰে আন লোকৰ সুৰা সেৱনৰ ক্ষেত্ৰত বয়স হৈছে 21 বছৰ। এতিয়াৰে পৰা ছৌদিত মুকলিকৈ পোৱা যাব সুৰা। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী আন এটা ডাঙৰ খবৰ হৈছে, কেন্দ্ৰীয় চৰকাৰে সকাহ প্ৰদান কৰিছে। বিমুদ্ৰাকৰণ সন্দৰ্ভত ডাঙৰ ৰায় প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে। 2016 চনত কেন্দ্ৰীয় চৰকাৰে 1000 আৰু 500 টকীয়া নোট নিষিদ্ধ কৰাৰ সিদ্ধান্তৰ বিৰোধিতা কৰি দাখিল কৰা আবেদন খাৰিজ কৰি বিমুদ্ৰাকৰণৰ সিদ্ধান্তক বিধিগত বুলি ঘোষণা কৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। উল্লেখযোগ্য যে 2016 চনৰ 8 নৱেম্বৰত নিশা নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰা বিমুদ্ৰাকৰণৰ সিদ্ধান্তৰ পিছতেই 10 লাখ কোটি টকা পুৰণি নোট বেংকলৈ ঘূৰি আহিছিল। ন্যায়াধীশ এছ এ নাজিৰৰ নেতৃত্বত 5 জনীয়া সংবিধান বিচাৰপীঠে এই বিষয়ত ৰায়দান কৰিছে। উচ্চতম ন্যায়ালয়ৰ এই সিদ্ধান্তই কেন্দ্ৰীয় চৰকাৰক ডাঙৰ সকাহ প্ৰদান কৰিছে। উচ্চতম ন্যায়ালয়ে 58খন আবেদন খাৰিজ কৰি কয় যে বিমুদ্ৰাকৰণৰ সিদ্ধান্তক অবৈধ বুলিব নোৱাৰি। বিমুদ্ৰাকৰণৰ সিদ্ধান্তত কোনো ভুল নাই। এই গোচৰত সংবিধান বিচাৰপীঠে 4-1 সংখ্যাগৰিষ্ঠতাৰে ৰায়দান কৰে। এই সিদ্ধান্তৰ বিৰুদ্ধে কেৱল ন্যায়াধীশ বি ভি নাগাৰত্নহে মতানৈক্য প্ৰকাশ কৰিছে। কেন্দ্ৰীয় চৰকাৰে বিমুদ্ৰাকৰণ প্ৰক্ৰিয়াটো কৰিব নালাগিছিল বুলিও তেওঁ মন্তব্য কৰিছে। ন্যায়াধীশ বি ভি নাগাৰত্নে কয় যে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশত কৰা বিমুদ্ৰাকৰণ বহুত বেছি গুৰুতৰ বিষয়, যাৰ প্ৰভাৱ অৰ্থনীতি আৰু নাগৰিকৰ ওপৰত পৰে। আজিৰ সন্ধিয়াৰ আন এটা ডাঙৰ খবৰ হৈছে, জনতা ভৱনৰ
নিষ্ঠাবান কর্মচারীক অভিনন্দন জানাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। 471 গৰাকী কর্মচারীক স্বীকৃতি। আজি 41 গৰাকী নিষ্ঠাবান কর্মচারীক সম্বর্ধনা জানাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। সময়মতে কার্যালয়ত উপস্থিত থাকার লগতে নিয়মানুবর্তী পারদর্শী কর্মচারীক অভিনন্দন জানাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। দায়িত্ব বোধেৰে কর্ম সংস্কৃতি গড়ার পুরস্কার। জনতা ভবনের 471 গৰাকী কর্মচারীক স্বীকৃতি প্রদান করেছে রাজ্য সরকারে। মুখ্যমন্ত্রী ডক্টর শর্মাই প্রদান করেছে স্বীকৃতি। এই অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও মন্ত্রী। আজি 41 গৰাকী নিষ্ঠাবান কর্মচারীক সম্বর্ধনা জানাইছে মন্ত্রীগুলো। সময়মতে কার্যালয়ত উপস্থিত থাকার লগতে নিয়মানুবর্তী পারদর্শী কর্মচারীক অভিনন্দন জানাইছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। পরবর্তী খবর হয়েছে রক্ষণ নে ভক্ষণ বলে আপনি কব। থানার ভিতরতে যুবতীক যৌন নির্যাতন আরক্ষীর এজন বিষয়ার। এগারী আরক্ষী বিষয়ার বিরুদ্ধে উত্থাপন হয়েছে এক গুরুতর অভিযোগ। শিবসাগর সদর থানার ভিতরতে এগারী যুবতীক যৌন নির্যাতন চলার অভিযোগ উত্থাপন হয়েছে এগারী আরক্ষী বিষয়ার বিরুদ্ধে। শিবসাগর থানার উপ পরিদর্শকর বিরুদ্ধেই এই গুরুতর অভিযোগ। উপ পরিদর্শকগীর নাম রীপজ্যোতি দলে। অভিযোগ অনুসরি থানার ভিতরতে যুবতীগীক যৌন নির্যাতনের চেষ্টা চলাইছিল উপ পরিদর্শকগিয়ে। ঘটনা সন্দর্ভত শিবসাগর থানার এজাহার দাখিল করেছে যুবতীগিয়ে। এজাহারের ভিত্তিত উপ পরিদর্শক দলেক গ্রেপ্তার করেছে আরক্ষীয়ে। ইতিমধ্যে আদালতত হাজির করাই জেললৈ প্রেরণ করেছে অভিযুক্ত উপ পরিদর্শকগীক। আজির সন্ধিয়ার আটাইতকৈ গুরুত্বপূর্ণ খবর হয়েছে নববর্ষর দ্বিতীয়টো দিন আজি। আর নববর্ষর দ্বিতীয়টো দিনতেই গুজরাটর পালিত এক দুর্ঘটনা সংঘটিত হয়েছে। দুর্ঘটনাত পতিত হয়েছে সূর্যনগরী এখন এক্সপ্রেস। পুৱতি নিশা প্রায় 3:27 দুর্ঘটনাত পতিত হওয়া রেলখনের প্রায় 11টা ডবা লাইনচ্যুত হওয়াত আঘাতপ্রাপ্ত হয়েছে ভালে সংখ্যক যাত্রী। প্রত্যক্ষদর্শীর ভাষ্য অনুসরি যোধপুরলৈ রওনা হয়ে থাকা অবস্থাত রেলখন রাজকিওয়াস বুমাদ্রা অঞ্চলত দুর্ঘটনাত পতিত হয়েছে। এই সন্দর্ভত ইতিমধ্যে উত্তর পশ্চিম রেলওয়ের কর্তৃপক্ষই তদন্ত আরম্ভ করেছে যদিও এতিয়ালৈ দুর্ঘটনার কারণ নিশ্চিত হওয়া নাই। উল্লেখযোগ্য যে দেশত প্রতি বছরে গড়ে 1704 রেল লাইনচ্যুত হয়ে দুর্ঘটনার সম্মুখীন হয়। এই পরিসংখ্যা নিশ্চয়কৈ আওকাণ করবলগিয়া বিদর নহয়, কেন ভারতত আটাইতকৈ জনপ্রিয় যাতায়াত ব্যবস্থাই হয়েছে রেল। প্রতি বছরেই বহু কোটি লোকে রেল যাত্রা করে ভারতত। তেনেস্থলত রেল লাইন আর রেল সমূহর পরীক্ষণ আর সঘনাই হলে হয়তো রোধ করবা যাব এনে দুর্ঘটনা।